নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো ওয়াৰ্ল্ড পলিটি ইউটিউব চেনেলটোলৈ UPSC তথা APSC Prelims আৰু Mains এক্সামৰ বাবে অতিকৈ প্ৰয়োজনীয় আৰু নিৰ্ভৰযোগ্য এখন কিতাপেই হ'ল M Laxmikanthৰ ইণ্ডিয়ান পলিটিৰ কিতাপখন ইতিমধ্যে আমাৰ চেনেলৰ জৰিয়তে M Laxmikanthৰ ইণ্ডিয়ান পলিটি কিতাপখনৰ পাৰ্ট 1ৰ কনষ্টিটিউচনেল ফ্ৰেমৱৰ্কৰ ফাৰ্ষ্ট ইউনিট হিষ্টৰিকেল বেকগ্ৰাউণ্ডত যি দুটা টাইম পিৰিয়ডৰ বিষয়ে উল্লেখ আছে তাৰে দ্য কোম্পানী ৰুলৰ গোটেইখিনি এক্টৰ বিষয়ে আলোচনা কৰা হৈছে আই বাটন আৰু ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে তাৰ পৰা গৈ চাই ল'ব পাৰিব গতিকে আজিৰ ভিডিঅ'টোত মই আলোচনা কৰিম হিষ্টৰিকেল বেকগ্ৰাউণ্ডৰ নেক্সট টাইম পিৰিয়ড দ্য ক্ৰাউন ৰুলৰ বিষয়ে যিটো ষ্টাৰ্ট হৈছে 1858 পৰা আৰু শেষ হৈছে 1947ত অৰ্থাৎ ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰা আগমুহূৰ্তলৈকে দেশতেই ক্ৰাউন ৰুলেই চলি আছিল সেই গতিকে দ্য ক্ৰাউন ৰুলৰ বিষয়ে আলোচনা কৰিব যোৱাৰ আগতে আমি এতিয়ালৈকে আলোচনা কৰা এক্ট কেইখন হ'ল হিষ্টৰিকেল বেকগ্ৰাউণ্ডৰ দ্য কোম্পানী ৰুলৰ ৰেগুলেটিং এক্ট অফ 1773 এক্ট অফ 1781 Pitt's India Act of 1784, Charter Act of 1786, Charter Act of 1791, Charter Act of 1813 আৰু Charter Act of 1833 এইখিনি অৰ্থাৎ হিষ্টৰিকেল বেকগ্ৰাউণ্ডৰ ইতিমধ্যে আলোচিত এক্ট কেইখন সো এতিয়া আহিছো আজিৰ ভিডিঅ'ৰ মূল বিষয় দ্য ক্ৰাউন ৰুলৰ এক্টসমূহৰ আলোচনালৈ আজি আলোচনা কৰিম দ্য ক্ৰাউন ৰুলৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858ৰ বিষয়ে যিসকলে ভিডিঅ'টো চাই আছে পাৰিলে কিতাপখন লগত লৈ বহিব আৰু লেটেষ্ট এডিশ্যনখন হ'লে বেছি ভাল মই 6th এডিশ্যনখনৰ কথা কৈছোঁ যদিহে পুৰণা এডিশ্যনখন আছে সেইখন ল'লেই হ'ব কিন্তু নতুন এডিশ্যনখন হ'লে বুজিবলৈ বেছি সহজ হৈ পৰে ৱেল ইন দিছ টাইম পিৰিয়ড দ্য ফাৰ্ষ্ট এক্ট ইজ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 এতিয়া প্ৰথম কথাটোৱে হ'ল এই এক্টখন আহিল কেনেদৰে ইতিমধ্যে দেশত এই সময়ত ৰিভল্ট অফ 1857 যাক গ্ৰেট চিপয় মিউটিনি বুলিও কোৱা হয় লগতে ভাৰতৰ স্বাধীনতাৰ ফাৰ্ষ্ট ৱাৰ অৰ্থাৎ ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেন্স বুলিও কোৱা হয় যাৰ ফলত বিশেষকৈ এই সময়ত নৰ্থ ইণ্ডিয়া অৰ্থাৎ উত্তৰ ভাৰত বহু বেছি পৰিমাণে প্ৰভাৱান্বিত হৈছিল দক্ষিণ ভাৰত কিন্তু বৰ বিশেষ প্ৰভাৱ পৰা নাছিল অৰ্থাৎ দক্ষিণ ভাৰতত তেনেকুৱা কোনো ধৰণৰ প্ৰভাৱ নাছিল সো এই এক্টখনেৰে গোটেই যি চিপয় মিউটিনি হৈছিল তাক সম্পূৰ্ণৰূপে দমাই দিয়া হ'ল কিন্তু ব্ৰিটিছ গভৰ্ণমেণ্টে এই সময়ছোৱাত ভাবিবলৈ বাধ্য হৈ পৰিল যে তেওঁলোকে যিহেতু ইমান দিনৰ পৰা দেশ শাসন কৰি আছে তেন্তে তেওঁলোকৰ শাসন কাৰ্যত এনেকুৱা কি ভুল হৈ পৰিল যাৰ কাৰণে ইমান ডাঙৰ আন্দোলন হৈ পৰিলে সেইকাৰণে ব্ৰিটিছ গভৰ্ণমেণ্টে বিচাৰ খুচাৰ কৰিবলৈ আৰম্ভ কৰিলে যে তেওঁলোকৰ ক'ত কি ধৰণৰ ভুল হৈ পৰিল আৰু এই বিচাৰ খুচাৰৰ অন্তত তেওঁলোকে গম পালে যে এনেকুৱা বহু ধৰণৰ ভুলেই হৈছে যাৰ কাৰণে এই পৰিস্থিতিৰ সূচনা হ'ব লগা হ'ল পৰিস্থিতি মানে চিপয় মিউটিনিৰ প্ৰভাৱৰ কথা কোৱা হৈছে এতিয়া ব্ৰিটিছে এই সময়ত শাসন কাৰ্যত কৰা কিনো ভুল আছিল তাৰ এটা সৰু এক্সাম্পল এটা দিওঁ গভৰ্ণৰ লৰ্ড ডেলহাউজিয়ে এই সময়ত শাসন বুলি যিবোৰ কাৰ্য সম্পাদনা কৰি আছিল সিও এই বিদ্ৰোহৰ মূল কাৰণ ৰূপে বিবেচিত হৈছিল ইনফেক্ট যেতিয়া ঝান্সীৰ ৰাণী লক্ষ্মীবাইৰ যি সাম্ৰাজ্য আছিল সেই সাম্ৰাজ্যৰ পৰৱৰ্তী শাসক কোন হ'ব লাগিছিল ৰাণীৰ ল'ৰা কিন্তু তাকে হ'ব নিদি থ্ৰ ডক্ট্ৰাইন অফ লেপছৰ দ্বাৰা ৰাণীৰ যি সাম্ৰাজ্য সেই সাম্ৰাজ্য ব্ৰিটিছৰ অধীনহে কৰি পেলোৱা হ'ল যাৰ লগে লগে আন অঞ্চলৰ যিসকল ৰজা মহাৰাজা আছিল তেওঁলোক ব্ৰিটিছৰ বিৰুদ্ধে সম্পূৰ্ণৰূপে সৰব হৈ উঠিছিল এইটো এটা ঘটনা মাত্ৰ ইয়াৰ লগে লগে এই সময়ছোৱাত আৰু এনেধৰণৰ বহুতো ঘটনা ঘটি গ'ল যাৰ কাৰণে চিপয় মিউটিনিকে আদি কৰি আন ঘটনা কিছুমান সংঘটিত হৈছিলে যাৰ কাৰণে এই গোটেইবোৰ বিদ্ৰোহ লগতে চিপয় মিউটিনিক দুৰ্বল কৰি তুলিবৰ উদ্দেশ্যেই এই সময়ছোৱাতে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858খন লৈ অনা হ'ল আৰু বিদ্ৰোহ সম্পূৰ্ণৰূপে ঠাণ্ডা কৰি পেলালে ইয়াক এক্ট ফৰ দ্য গুড গভৰ্নেন্স বুলিও কোৱা হয় শ্লাইডখনতে আছে ক্লিয়াৰ নহ'লে জুম কৰি ল'ব আৰু সেইকাৰণে মই কিতাপখন লগত ৰাখিব কৈ আছোঁ বুজিবলৈ সুবিধাৰ বাবে এতিয়া কথা হ'ল এই এক্টখন আনাৰ লগে লগে ব্ৰিটিছ গভৰ্ণমেণ্টে ভাৰতৰ এই বিদ্ৰোহৰ গোটেই দুখ জাপি দিছিলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ ওপৰত যদিও বা শাসন ব্ৰিটিছ গভৰ্ণমেণ্টৰ আছিল কিন্তু ইয়াৰ দায়িত্বত কোন আছিলে ইষ্ট ইণ্ডিয়া কোম্পানী সো কোম্পানীৰ ওপৰত গোটেই দুখ জাপি দি তেওঁলোকক ইয়াৰ পৰা গুচি যাবলৈ অৰ্ডাৰ দি দিয়া হ'ল কোনে দিলে ব্ৰিটিছ গভৰ্ণমেণ্টে দিছিলে ক'ৰ পৰা দিছিলে সুদূৰ ইংলেণ্ডৰ পৰা দিছিলে সো কোম্পানীক যাব দিয়াৰ লগে লগে ভাৰতত গোটেই কৰ্তা ধৰ্তা কোন হৈ পৰিল অকল ব্ৰিটিছ গভৰ্ণমেণ্ট শাসনৰ পৰা লৈ যিমান ৰেভিনিউ আহিব এতিয়াৰ পৰা সকলোৰে সোল প্ৰপাৰাইটৰ কোন হৈ পৰিল ব্ৰিটিছ গভৰ্ণমেণ্ট সো ইয়াৰ লগে লগে ডাইৰেক্টলি গোটেই এডমিনিষ্ট্ৰেশ্যনটো কাৰ হাতলৈ গুচি গ'ল ব্ৰিটিছ ক্ৰাউনৰ হাতলৈ এতিয়া আহিছোঁ এই এক্টখনৰ মূল বৈশিষ্ট্য ফিচাৰ্ছখিনিৰ বিষয়ে যিখিনি এই এক্টখনৰ থ্ৰু ইয়াত অৰ্থাৎ ভাৰতবৰ্ষত এপ্লিকেবল হৈ পৰিল কথাখিনি বুজি পোৱাত সহজ হৈছে চাগে নিশ্চয় তেন্তে কমেণ্ট এটাও কৰি দিব লগতে ভিডিঅ'টো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব চেনেলটো Well, Government of India Act 1858 features or the characteristics. So the first characteristics is
Governor General of India, that is called GGI, now as Viceroy of India. Next, Lord Canning became the first Viceroy of India. Third one is BOC and COD totally abolished. Don't worry, I will discuss about it, what is called BOC and COD. Next, SO is created, who became the member of British Cabinet. Next one is 15 member of Council of India to assist the Secretary of State for India. Last one is Secretary of State in Council being a legal body. So এতিয়া মই এই যি পাঁচটা বৈশিষ্ট্যৰ বিষয় ক'লো সেইকেইটাৰ বিষয়ে মই এক্সপ্লেইন কৰি দিম যাতে বুজাত সুবিধা হয়। সো দ্য ফাৰ্ষ্ট চেঞ্জেছটো হ'ল মানে ফাৰ্ষ্ট বৈশিষ্ট্যটো হ'ল আগতে যি গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া আছিল এতিয়া তাক চেঞ্জ কৰি ভাইচৰয় নামেৰে জনা যাব। আৰু ফাৰ্ষ্ট ভাইচৰয় ৰূপে কাক এপইণ্ট কৰা হ'ল লৰ্ড কেনিঙক, যি ডিৰেক্টলি এতিয়াৰ পৰা ব্ৰিটিছ ক্ৰাউনক ৰিপৰ্ট কৰিব কামৰ খাটিয়ানবোৰৰ বিষয়ে। By the way, it's a very important question for your upcoming UPSC or APSC Prelims or Mains exam. Who became the first Viceroy of India? Well, who? It's Lord Canning. Monot rakhiba. Next changes to hol mane next বৈশিষ্ট্যটোৰ বিষয়ে আলোচনা কৰিব গৈ আছোঁ যে আগতে যি ডাবল এডমিনিষ্ট্ৰেটিভ বোৰ্ড আছিল কোম্পানীৰ বোৰ্ড অফ কণ্ট্ৰল ডেট ইজ কল্ড BOC আৰু কোৰ্ট অফ ডিৰেক্টৰ্ছ ডেট ইজ কল্ড COD তাক এতিয়া কমপ্লিটলি ৰিমুভ কৰি দিয়া হ'ল। মানে বোৰ্ড অফ কণ্ট্ৰল যাক শ্বৰ্টলি BOC বুলি কোৱা হয় আৰু কোৰ্ট অফ ডিৰেক্টৰ্ছ যাক শ্বৰ্টলি COD বুলি কোৱা হয় সেই দুইটা ডিপাৰ্টমেণ্ট এতিয়াৰ পৰা সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হ'ল। নেক্সট থাৰ্ড চেঞ্জেছটো হ'ল SOS, যাৰ ফুল ফৰ্ম হ'ল ছেক্ৰেটাৰী অফ ষ্টেট, যি ক'ত থাকিব ইংলেণ্ডতে থাকিব, যি অন বিহাফ অফ ব্ৰিটিছ ক্ৰাউন ইণ্ডিয়ান ভাইচৰয় লৰ্ড কেনিঙৰ ৰিপৰ্টবোৰ গ্ৰহণ কৰিব। অৰ্থাৎ ভাইচৰয় লৰ্ড কেনিঙে সকলো তথ্য অন বিহাফ অফ ব্ৰিটিছ ক্ৰাউন কাৰ ওচৰত জমা দিব এই SOSৰ ওচৰত, যিয়ে পিছত কাক ৰিপৰ্ট কৰিব ব্ৰিটিছ ক্ৰাউনক ডিৰেক্টলি ৰিপৰ্ট কৰিব। মনত ৰাখিব এই SOSত এজনেই মেম্বাৰ আছিল যি ব্ৰিটিছ কেবিনেটৰ সদস্য আছিল। ফ'ৰ্থ চেঞ্জেছটো হ'ল এই যি SOSৰ এজনীয়া সদস্য আছিল তেওঁ যিহেতু ইণ্ডিয়াৰ কামবোৰ লণ্ডনত বহিয়ে চাইছিল, চ' ফৰ ডেট কামত সহায় কৰিবৰ বাবে এতিয়া 15জনীয়া এখন কাউন্সিল অফ ইণ্ডিয়া গঠন কৰা হ'ল, যিসকলে সকলো ৰিপৰ্ট প্ৰস্তুতত বা কাম কাজত SOS বা ছেক্ৰেটাৰী অফ ষ্টেটজনক সহায় কৰিব। নেক্সট পঞ্চমটো চেঞ্জেছ হ'ল এই SOSৰ এজনীয়া সদস্যজন আৰু 15জনীয়া কাউন্সিল অফ ইণ্ডিয়া দুয়োটা মিলি এটা কৰ্পৰেট ফৰ্ম কৰিব, যি এটা লিগল বডি হিচাপে থাকিব, অৰ্থাৎ আইনী কমিটি হিচাপে থাকিব, যাতে ভৱিষ্যতে কোনো গণ্ডগোল নহয় আৰু যদি হয় SOS আৰু কাউন্সিল অফ ইণ্ডিয়াক যাতে ৰিমুভ কৰিব পৰা যায় সেইকাৰণে লিগেল বডি টেগটো ইয়াক প্ৰদান কৰা হ'ল। ৱেল, এই গোটেইখিনি তথ্য আলোচনাৰ অন্তত আমি কি বুজিম যে সুদূৰ ইংলেণ্ডৰ পৰা ভাৰতবৰ্ষৰ শাসন নিয়াৰিকৈ চলাবৰ উদ্দেশ্যেই এই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858খন অনা হৈছিল। কাৰণ ইষ্ট ইণ্ডিয়া কোম্পানীক ভাৰত শাসনৰ পৰা আঁতৰাই দিয়াৰ পিছত কিবা নহয় কিবা মাধ্যমেৰেতো দেশ শাসন কৰিব লাগিব, যাতে শাসনৰ বাঘজৰীডাল ব্ৰিটিছৰ হাতৰ পৰা কোনো কাৰণতে ওলাই নাযায়, সেইকাৰণে এই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858খন অনা হৈছিল। মুঠতে এক কথাত ক'ব পাৰি যে এই এক্টখন অনা হৈছিল ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যনৰ ভাৰতত যি লেকাম তাক টানি ধৰিবলৈ, যাতে ক'তো কোনো কাৰণত বেমেজালিৰ যাতে সৃষ্টি নহয়, ডিৰেক্টলি ক্ৰাউনৰ থ্ৰু দিয়ে যাতে শাসন চম্ভালিব পৰা যায়। ভাৰতীয় মানুহৰ কিন্তু এই এক্টখনৰ জৰিয়তে কোনো ধৰণৰ একো লাভ হোৱা নাছিলে, সেইটো কথা মনত ৰাখিব। চ' আজিৰ ভিডিঅ'ৰ আলোচনাৰ বিষয়বস্তু ইমানখিনিয়ে। নেক্সট ভিডিঅ'ত আলোচনা কৰিম ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1861 আৰু ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1892ৰ বিষয়ে। ৱেল, ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বিদায় লৈছোঁ, ধন্যবাদ।